সরকারি অনুষ্ঠানত বহুবালি কলিয়াবৰত তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা ব্রহ্মপুত্র উৎসৱৰ সামৰণি অনুষ্ঠানত উদ্যোক্তাই কৰিলে ভুলৰ ওপৰত ভুল স্বাস্থ্যমন্ত্রী কেশৱ মহন্তৰ সমষ্টিক উদ্যোক্তা ব্রহ্মপুত্র বোর্ডে নাম দিলে মাজুলী পাতিছে কলিয়াবৰত নাম দিছে মাজুলীৰ অনুষ্ঠানৰ স্থান আৰু তাৰিখ দুইটাই ভুল ব্রহ্মপুত্র উৎসৱৰ নামত বহুৱালি ব্রহ্মপুত্র বোর্ডৰ সংস্কৃতিৰ বৰঘৰ খ্যাত ঐতিহ্যমণ্ডিত কলিয়াবৰক লৈ ব্রহ্মপুত্র বোর্ডৰ ল'ৰা ধেমালি ব্রহ্মপুত্র বোর্ডৰ কান্দলীয়া ঠিকাকাখ বিষয়াৰ বাবে কলিয়াবৰত তিনিদিনীয়াকৈ অনুষ্ঠিত কৰা ব্রহ্মপুত্র উৎসৱত দেখা গ'ল ব্যাপক বিসংগতি উৎসৱৰ সামৰণি অনুষ্ঠানৰ দিনা মূল মঞ্চত থকা ডিজিটেল বেনাৰত ওলাল মাজুলীৰ নাম তাৰিখ দিলে 20 ডিচেম্বৰ কিন্তু অনুষ্ঠানটো অনুষ্ঠিত হৈছিল 21 ডিচেম্বৰহে উদ্যোক্তাই আনকি পাহৰিলে অনুষ্ঠানৰ স্থানৰ নামো কলিয়াবৰত অনুষ্ঠান পাতি মাজুলীৰ নাম দিয়া ব্ৰহ্মপুত্ৰ বোৰ্ডৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ ব্ৰহ্মপুত্ৰ বোৰ্ডে অনুষ্ঠান পাতিছে ব্ৰহ্মপুত্ৰ উৎসৱ পাতিছে এই ইয়াৰ উৎসৱ পাতি ব্ৰহ্মপুত্ৰ বোৰ্ডে তেওঁলোকে যে ক'ত অনুষ্ঠান পাতিছে সেইটোৱে অৱগত নহয় অতি দুৰ্ভাগ্যজনক কথা অতি নিন্দাৰ কথা তীব্ৰভাৱে গৰিহণা দিছোঁ অতি দুৰ্ভাগ্যজনক কথা এনেকুৱা ব্ৰহ্মপুত্ৰ বোৰ্ডে আগলৈ যদি এই কথা এই কাণ্ড জ্ঞানহীন কাম নকৰে আমি সকীয়াই দিছোঁ ৰাইজৰ বাবে পতা অনুষ্ঠানটোত উপেক্ষিত হৈ ৰ'ল স্থানীয় লোকসকল বিভাগীয় বিষয়া কৰ্মচাৰীৰে প্ৰেক্ষাগৃহৰ চকী ভৰি থকা অনুষ্ঠানটোত স্থান নাপালে স্থানীয় কলিয়াবৰবাসী ৰাইজে সামৰণি অনুষ্ঠানৰ দিনা উপস্থিত আছিল স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ লগতে ব্ৰহ্মপুত্ৰ বোৰ্ডৰ উপাধ্যক্ষ বি কে হাজাৰী তাৰ পিছতো কিন্তু ব্যাপক খেলিমেলি দেখা গ'ল সামৰণি অনুষ্ঠানত কামাখ্যা মন্দিৰৰ পাদদেশত আমি সমবেত হৈছোঁ আৰু যি ঘাটেদি স্বাধীনতা যুঁজত কলিয়াবৰলৈ মহামানৱ মহাত্মা গান্ধী জৱাহৰলাল নেহৰু লাল বাহাদুৰ শাস্ত্ৰী পাৰ হৈ আহি এই স্থানত জিৰণি লৈ কলিয়াবৰৰ মুক্তিযোদ্ধাসকলৰ লগত সভা সমিতি অনুষ্ঠিত কৰিছিল কেনে এটা স্থানতে আজি এই স্বাধীনতাৰ অমৃত মহোৎসৱৰ এই অনুষ্ঠান হৈছে ইফালে কলিয়াবৰক লৈ বহুৱালি কৰা ব্ৰহ্মপুত্ৰ বোৰ্ডৰ উপাধ্যক্ষই দুখ ঠেলিলে আনলৈহে হ'ব পাৰে এইটো মোৰ এ চি আছে যোনটো নোডাল কোঅৰ্ডিনেটৰ শ্যামল ডেকা তাৰ সৈতে আপুনি কথা শ্যামল ডেকা কথা পাতিলে তেখেত আছে উল্লেখ্য যে ব্ৰহ্মপুত্ৰ বোৰ্ড আৰু জলশক্তি মন্ত্ৰালয়ৰ অধীনত কলিয়াবৰৰ ঐতিহ্যমণ্ডিত শিলঘাটত তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা ব্ৰহ্মপুত্ৰ উৎসৱ বিতৰ্কৰ মাজেৰে মঙলবাৰে সমাপ্ত হয় কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বৰফাবৃত্ত পাহাৰৰ সৌন্দৰ্য উপভোগ কৰিব বিচাৰে নেকি আপুনি শীতৰ ঠেঁটুৱৈ ধৰা ঠাণ্ডাত যদি বৰফৰ ওপৰত যদি খোজ কাঢ়িব বিচাৰে তেনেহ'লে উত্তৰ পূবৰ স্কটলেণ্ড শ্বিলঙলৈ আহক প্ৰাচ্যৰ স্কটলেণ্ডত এতিয়া বৰফৰ বৰষুণ পৰিছে যেন বিগত দুদিন ধৰি প্ৰচণ্ড শীতে কোবাই গৈছে খাচী পাহাৰক মেঘালয়ৰ বিভিন্ন প্ৰান্তত বৰফ পৰি শুভ্ৰ হৈ পৰিছে ৰাস্তা ঘাট বৰফৰ আশ্বাদৰে ঢাকি ধৰিছে ঘৰ বাৰী গাড়ী আদিও ছুইজাৰলেণ্ড অথবা মানালীৰ দৰে পৰিৱেশে বিৰাজ কৰিছে এতিয়া শ্বিলঙত পাহাৰীয়া চহৰখনৰ বাট পথসমূহ এতিয়া বৰফত পোত গৈছে তুষাৰপাতৰ ফলত বৰফৰ ডাঠ আচ্ছাদনে ঢাকি ধৰিছে শ্বিলঙক সঁচাই নান্দনিক পৰিৱেশ এয়া বিগত কেইটামান বছৰৰ পাছত প্ৰচণ্ড শীতে যেন কোবাই গৈছে আৰু বৰফৰ আচ্ছাদন দেখিবলৈ পোৱা গৈছে অনন্য উত্তৰ পূব আৰু যিহেতু উত্তৰ পূবৰ স্কটলেণ্ড আৰু সকলোৱে এতিয়া এই শোভা চাবলৈ ঢাপলি মাৰিছে শ্বিলঙলৈ বৰফাবৃত পাহাৰৰ সৌন্দৰ্য উপভোগ কৰিবলৈ সকলোৱে ঢাপলি মাৰিছে এনেদৰে মেঘালয়ৰ বিভিন্ন প্ৰান্তত বৰফ পৰি শুভ্ৰ হৈ পৰিছে ৰাস্তা ঘাটসমূহ আচ্ছাদনে ঢাকি ধৰিছে ঘৰ বাৰী গাড়ী আদিও হাইলাখ ছুইজাৰলেণ্ড অথবা মানালীৰ দৰে এয়া হৈছে উত্তৰ পূবৰ স্কটলেণ্ড শ্বিলং দুধনৈৰ নিকটৱৰ্তী কেইবাখনো গাঁৱত অব্যাহত আছে বনৰীয়া হাতীৰ উপদ্ৰৱ ঘৰ দুৱাৰ ভাঙি লণ্ড ভণ্ড কৰাৰ লগতে বন্যহস্তীৰ জাকে তহিলং কৰিছে শস্য পথাৰ
বনৰীয়া হাতীৰ ধাৰাবাহিক উপদ্ৰৱত এতিয়া উজাগৰি নিশা কটাইছে দুধনৈৰ আতংকিত জনতাই। বন্য হস্তীৰ উপদ্ৰৱত বিধ্বস্ত হৈছে গোৱালপাৰা জিলাৰ দুধনৈৰ বহু অঞ্চল। বিগত দুটা মাহে বনৰীয়া হাতীয়ে সন্ত্ৰাস চলাই আছে দুধনৈৰ নিকটৱৰ্তী কেইবাখনো গাঁৱত। মঙলবাৰে নিশা বৃহৎ এজাক বনৰীয়া হাতীয়ে সন্ত্ৰাস চলালে শিলৰ পৰি, পাহিদল, কৰ্কশীৰ লগতে খাদাৰজান গাঁৱত। ৰাস্তাতে যিদৰে কোনো ৰকম ৰক্ষা কৰিব নোৱাৰিলোঁ, যেতিয়া আহি পাইছে, আহি পাইছিলে আৰু উহাকৈ কান্দন চিঞৰ, তেতিয়া মই পলাব লাগে বাধ্য। মইতো পলাবও নোৱাৰোঁ এতিয়া। ঘৰ দুৱাৰ চাউল, ধান চাউল গোটেই চুৰমাৰ ঘৰ দিছে। শিলৰপুৰি গাঁৱত উৰে নিশা বন্যহস্তীৰ উপদ্ৰৱত বিনিদ্ৰ ৰজনী কটাব লগা হয় ৰাইজে। আনহাতে খাদাৰজান গাঁৱত তাণ্ডৱ চলাই ভাঙিলে সাতটা আৰু ওপৰ কৰ্কশী গাঁৱত এটা ঘৰ। ঘৰ দুৱাৰ ভঙাৰ লগতে তচ নচ কৰে ঘৰৰ আচবাবসহ সকলো সা সম্পত্তি। ধান চাউল খায়ো তহিলং কৰে হাতীৰ জাকটোৱে। চাৰিপাৰে চাৰিদিকে ঘৰ ভাঙি ছিঙি চুৰমাৰ ঘৰ দিছে। মই এতিয়া থাকিব জেগা নাই, খোৱাটো বাদে দে, খোৱাটো এতিয়া নাই বৰ্তমান, ঘৰ দুৱাৰো নহয়, থাকিবলৈ জেগা নাই। ইফালে নিশা কটাবলৈ ঠাই নোহোৱা হোৱা পৰিয়ালকেইটাই মুকলি আকাশৰ তললৈ আহিব লগা এক অৱস্থা হৈছে। পঞ্চাছৰ পৰা ষাঠিজনীয়া হাতীৰ জাকটোৱে কেইবাটাও ভাগত বিভক্ত হৈ একে সময়তে উপদ্ৰৱ চলায় কেইবাখন গাঁৱত। একে সময়তে বহু গাঁৱৰ সন্ত্ৰাস চলোৱাৰ হাতীৰ জাককেইটাক খেদিবলৈও অসুবিধাৰ সন্মুখীন হয় বন কৰ্মীও। সন্ধিয়াৰ ভাগতে এটা অনুমান কৰা মতে পঞ্চাছৰ পৰা ষাঠিৰ ভিতৰত হ'ব। অৱগত কৰোৱাৰ পিছতো আজিলৈকে তেওঁলোকে ইয়াতে কোনো গুৰুত্ব দিয়া নাই, আৰু এইয়ে চৰকাৰক এটা অনুৰোধ যাতে এনেকুৱা মানে যিটো বিপদৰ পৰা যাতে ৰক্ষা কৰে। হাতীৰ উপদ্ৰৱৰ বাবে বাৰখন গাঁৱৰ ৰাইজ হাতীৰ সন্ত্ৰাসত সম্পূৰ্ণ এটা নিশা উজাগৰে কটাব লগা হয়। এনেদৰে এতিয়া বিনিদ্ৰ ৰজনী কটাই জুই, ফটকা, দা জাতিৰে হাতী খেদাৰ ব্যৰ্থ চেষ্টা অব্যাহত ৰাখিছে বৃহত্তৰ দুধনৈ অঞ্চলৰ ৰাইজে। দুধনৈৰ পৰা অৰূপ নাথ, News18, অসম নৰ্থ ইষ্ট। ডিমৌত প্ৰধান শিক্ষকৰ আত্মহত্যা, শ্ৰেণীকোঠাত চিপ লৈ আত্মহত্যা প্ৰধান শিক্ষক কালীপ্ৰসাদ চেতিয়াৰ ৰিমছ এপ ব্যৱহাৰ কৰাত অসমৰ্থ হোৱাৰ বাবে আত্মহত্যাৰ প্ৰাথমিক সন্দেহ কৰা হৈছে। ডিমৌ লক্ষ্মী পথাৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক কালীপ্ৰসাদ চেতিয়া উল্লেখযোগ্য যে ৰিমছ এপৰ জৰিয়তে চৰকাৰে অনলাইন এটেণ্ডেন্স দিয়াৰ নিৰ্দেশ দিছিল প্ৰাথমিক বিদ্যালয়সমূহক। প্ৰধান শিক্ষকজনে ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ হেঁচা সহিব নোৱাৰি আত্মহত্যাৰ দৰে চৰম সিদ্ধান্ত গ্ৰহণ কৰে বুলি সন্দেহ প্ৰকাশ কৰিছে সহকৰ্মী তথা অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ সৰ্বভাৰতীয় সদস্যৰ লগতে স্থানীয় লোকে। ঘটনাস্থলীত ডিমো আৰক্ষী উপস্থিত হৈ প্ৰধান শিক্ষকজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে শিৱসাগৰলৈ প্ৰেৰণ কৰে। স্থানীয় লোকৰ ভাষ্য আগবঢ়াম। একচুৱেলি মানে এতিয়া এনেকুৱা এটা সন্দেহ হৈছে, তেওঁ ডিপ্ৰেছত ভুগিছিল। তেওঁ শিক্ষা বিভাগটোৱে এতিয়া শিক্ষা ডিপাৰ্টমেণ্টে চব নেটৱৰ্কিং ব্যৱস্থাটো কৰিছে, মোবাইলৰ মাধ্যমেৰে যিটো ব্যৱস্থা আছে। কিন্তু তেওঁ একচুৱেলি মোবাইলৰ নেটৱৰ্কিং ক্ষেত্ৰত একেবাৰে জিৰ' আৰু তেওঁ প্ৰত্যেক দিনাখনে যিটো ইনফৰ্মেশ্যন ডিপাৰ্টমেণ্টক দিব লাগে সেইখিনি তেওঁ দিব নোৱাৰে, এক নম্বৰ কথা। আৰু তেওঁ মোবাইলত একোৱেই নাজানে, মানে একদম কমপ্লিট জিৰ' সেই হয়তো আমি সেই ক্ষেত্ৰত আমি বিশেষভাৱে সন্দেহ প্ৰকাশ কৰিছোঁ। ডাবল চেঞ্চুৰীৰ ঘৰ অতিক্ৰম কৰাৰ পিছত এতিয়া তৎপৰ হৈছে কেন্দ্ৰীয় চৰকাৰ। প্ৰতিখন ৰাজ্যলৈ কেন্দ্ৰই জাৰি কৰিছে বিশেষ সতৰ্ক বাৰ্তা। ৰাজ্যৰ ৰাজ্যই ৱাৰ ৰুম সাজু কৰাৰ নিৰ্দেশ কেন্দ্ৰৰ। জনসমাগমত বাধা প্ৰয়োজনত নৈশ সান্ধ্য আইন জাৰি কৰাৰ পৰামৰ্শও দিছে কেন্দ্ৰীয় চৰকাৰে। শেহতীয়াকৈ 213 জনলৈ বৃদ্ধি পাইছে অমিক্ৰন ভেৰিয়েণ্টত আক্ৰান্তৰ সংখ্যা। আক্ৰান্তৰ সংখ্যাৰ লেখত ইতিমধ্যে মহাৰাষ্ট্ৰক চেৰ পেলাইছে দিল্লীয়ে। দিল্লীত মুঠ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 57 জনলৈ। মহাৰাষ্ট্ৰত আক্ৰান্তৰ সংখ্যা হৈছেগৈ 54 জন। তেলেংগানাত অমিক্ৰন ভেৰিয়েণ্টত আক্ৰান্ত হৈছে 24 গৰাকী। চুবুৰীয়া পশ্চিমবংগতো এজন লোকৰ শৰীৰত অমিক্ৰন ভেৰিয়েণ্ট ধৰা পৰাৰ ঘটনাই এতিয়া শংকিত কৰি তুলিছে সমগ্ৰ ৰাজ্যবাসীক লগতে দেশবাসীকো। আনফালে ৰাজ্যত অমিক্ৰন সংক্ৰমণৰ আশংকাৰ পিছতে তৎপৰ হৈছে স্বাস্থ্য বিভাগ। অমিক্ৰনৰ বিৰুদ্ধে যুঁজ দিবলৈ স্বাস্থ্য বিভাগ সাজু বুলি মন্তব্য জি এম চি এইচৰ অধ্যক্ষ অভিজিৎ শৰ্মাৰ। জি এম চি এইচত পৰ্যাপ্ত অক্সিজেন আৰু আই চি ইউ মজুত আছে বুলিও জনালে অধ্যক্ষগৰাকীয়ে। সংক্ৰমণ বৃদ্ধি পালে বৰ্তমান বন্ধ কৰি ৰখা কোভিড কেয়াৰ চেণ্টাৰসমূহ মুকলি কৰি দিয়াৰ কথাও কলে অধ্যক্ষগৰাকীয়ে। অমিক্ৰনৰ বিৰুদ্ধে যুঁজ দিব পৰাকৈ সকলোকে ভেকচিন ল'বলৈ আহ্বান জি এম চি এইচৰ অধীক্ষকৰ। পিকনিক, উৎসৱ পাৰ্বণৰ পৰা দূৰত থাকিবলৈ আহ্বান জনালে জনতাক।
কোভিড প্রটোকল মানি উৎসব উদযাপন করার আহ্বান জানালে তার সমস্ত আহ্বান আমি শুনাব বিচার আছে আগৰ পৰাই চলি আছে আমি ওয়ার রুমটো মেবি আমার কেতিয়াবা কেতিয়াবা সারহতে কথা পাতে তাতে ওয়ার রুমত আমাকো মাতে কেতিয়াবা কিন্তু ওয়ার রুম বলে বেলেগকে বন্ধ করে পেলাই আমি রাখা নাই আমার ওয়ার রুমটো অলডো ইট ইজ নাও প্রেজেন্টলি ডমেন্ট কিন্তু দরকার পড়লে আমার দরজা কেন খুলি দিলে হল ওয়ার রুমটো ইটস ওপেন আমার অক্সিজেনটো উই আর ওয়ান অফ দ্য বিগেস্ট সারপ্লাস স্টেটস যোনে অক্সিজেন আমি বেলেগ স্টেটকো দি আছো সেখানে আমার অক্সিজেন আছে নতুনকে আরও আমার ট্যাঙ্ক ভুটানতো বনোয়া গেছে লিকুইড অক্সিজেন একদরে অমিক্রণক লো তৎপর রাজ্যের স্বাস্থ্য বিভাগও অমিক্রণর বিরুদ্ধে যুঁজ দিবলে সাজু জি এম সি এইচ পর্যাপ্ত পরিমাণের অক্সিজেন যত আছে আই সিউর ব্যবস্থা আছে সংক্রমণ বৃদ্ধি পালে খুলব বন্ধ থাকা কোভিড কেন্দ্র সকলকে ভ্যাকসিন লবলে আহ্বান জি এম সি এইচর অধীক্ষকর ইতিমধ্যে আমি জানালো শুনালো পিকনিক উৎসব পার্বণের দূরত থাকবলে আহ্বান জানাইছে অমিক্রণের ক্ষেত্র এতালেক এটাও অমিক্রণ ভাইরেটর কোনো নমুনা আমি পোৱা নাই কিন্তু আমি সকলো সময়তে এলার্ট রাখিছো যাতে কোনো আন্তর্জাতিক ভ্রমণকারী ইয়াত সোমাওতে তেওঁলোকৰ প্রতি আমি চোকা দৃষ্টি রখাই নহয় তেওঁলোকক আমি কোয়ারেন্টাইন কৰিছো আৰু তেওঁলোকক সাত দিনৰ ভিতৰত দুবাৰকৈ আমি স্যাম্পল টেস্ট কৰিছো আৰু ইয়াক আমি বাধা দিবলৈ সকলো প্ৰকাৰৰ প্ৰস্তুতি কৰিছো সেইটোৱে নহয় ভ্যাকসিন আমি জোরদার আরম্ভ করছো আকৌ মানে সেকেন্ড ডোজ যাতে হয়ে যায় আমার ফার্স্ট ডোজ প্রায় সম্পূর্ণ হয়েছে গতি আমি আশা করছো অন্যান্য প্রস্তুতিও আমি সম্পূর্ণ করে রাখিছো হসপিটালের যেখানে প্রস্তুতি লাগে গতি অমিক্রণ আহিলে আমি সেই প্রত্যাহ্বানের মুখামুখি হবর কারণে আমি রাজ্য সরকার প্রস্তুত আছো লাস্ট এমাহত এসওপি হয়েছে কেবল ইন্টারন্যাশনাল ট্রেভেলার যা আছিল কারণে আর অন্যান্য যময়ত কোভিডর কারণে যিনি প্রটোকল মানিব লাগে সেইখিনি এতিয়াও আছে রাজ্যের চৌদিশে বড়দিনক আদরার ব্যাপক প্রস্তুতি মহানগরীর আগশারীর বিদ্যালয় সেইন্ট মেরিজতো আগতীয় খ্রিস্টমাস উদযাপন করা হয়েছে বিদ্যালয়খনে শিক্ষার্থী সকলের মাজত অনুষ্ঠিত করেছে খ্রিস্টমাসের কার্যসূচীও পবিত্র খ্রিস্টমাসের খ্রিস্টান ধর্মাবলম্বী লোকসকলের মাজত এতিয়া আনন্দ উৎসাহ উদ্দীপনা আগতীয় বড়দিন পালন করলে মহানগরীর আখাড়ির বিদ্যালয় সেন্ট মেরিজে বিদ্যালয়খনে শিক্ষার্থীর মাজত অনুষ্ঠিত করে খ্রিস্টমাসের কার্যসূচী বেবি জিজাস কেনেকে জন্ম হল তারপর গোটেই লাইফ স্টোরি অফ দ্য বেবি জিজাসটো আমি মানে ইয়াতে পোর্ট্রে করো প্রত্যেকটো স্টুডেন্ট তো কেক দিয়া হয় স্কুলের ফলের কেক দিয়ে আর মানে সেন্টা ক্লজ আহে আহি প্লাস স্টুডেন্টের মাজত তোমার চকলেট বিতরণ হয়ে যায় সো যে স্টুডেন্টের ক্যাপ স্যাপ পিনে দে আর ভেরি হ্যাপি প্রতি বছরে শিক্ষানুষ্ঠানখনে শিক্ষার্থীসকলের মাজত অনুষ্ঠিত করে আহিছে কেরল এইবারও ব্যতিক্রম হওয়া নাই কেরলের ধ্বনিত মুখরিত হয়ে পড়েছে বিদ্যালয়খনের চৌপাশ লগতে সকলোরে মাজত ভাতৃত্ববোধ মরম সন্মান বজায় রখার উদ্দেশ্যে এজনে আনজনের হাতত তুলি দিয়ে একোটাক চকলেট বলেন ভট্টাচার্য রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট আর ইয়ার লগে সময় হল সিটি 18 সামরার কিছু সময়ের পিছতে প্রাইম টাইম এটিলো আহিব পাফরিয়ে নমস্কার